Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত চিলি পনীৰৰ ৰেচিপি ভিডিও শেয়াৰ কৰিবলৈ ওলাইছো। এই ৰেচিপিটো মই মছলা আৰু কৰ্নফ্লোৰ নিদিয়াকে বনাইছো আৰু আপোনালোকে যদি মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফলো কৰা নাই তে ফলো কৰিব পাৰে। মোৰ ইনষ্টাগ্ৰামৰ লিংকটো ডেসক্ৰিপচনত দিয়া থাকিব। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। অলপমান তেল গৰম হ'ব দিছো। তেলখিনি যেতিয়া গৰম হ'ব মই এনে ধৰণৰ পিয়াজ কেটামান কাটি লৈছো। লগতে বিলাহীও দি দিছো আৰু সোৱাদ অনুসৰি নিমখও দি দিম। গুটেখিনি ভালদৰে অলপমান ভাজি থাকিম। তাৰ পিছত 1 চামুচ সয়া সস দিম আৰু 1 চামুচ টমেটো কেচাপ দিম। हाफ চামুচ ভুট জলকীয়া পেষ্ট দিছো। আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে আৰু লগতে পনীৰখিনিও দি দিম। ইখিনি গুটেখিনি ভালদৰে ভাজি থাকিম। আমাৰ চিলি পনীৰ হৈ গল। মই এতিয়া গেছটো অফ কৰি দিম। সো গাইস আজিলে ইমানে। ভিডিওটো ভাল লাগিলে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।